আজি কিহৰ প্ৰেক্টিকেল কৰা হ'ব? স্টাৰ্চৰ। স্টাৰ্চ। স্টাৰ্চ ক'ত থাকে? স্টাৰ্চ ভাতত থাকে আৰু আলুত থাকে আৰু চেনিত থাকে। নাথাকে। নিমখত নাথাকে। আৰু চেনিত চেনিত থাকে। তুমি স্টাৰ্চৰ ফৰ্মুলা বা গ্লুক'জৰ ফৰ্মুলা ক'ব পাৰিবানে? কোৱাচোন। C6H12O6 সেইটো কিহৰ ফৰ্মুলা? এইটো স্টাৰ্ট। বহুখিনি গ্লুক'জ লগ লাগি স্টাৰ্ট হয়। লগ লাগি স্টাৰ্ট ফৰ্ম হয়। কি লগ লাগে? গ্লুক'জ। বহুতখিনি গ্লুক'জ লগ লাগি মানে স্টাৰ্চ ফৰ্ম হয়, হয় নাই? গ্লুক'জটো মন'ছেকাৰাইড নে মন'ছেকাৰাইড নে পলিছেকাৰাইড? মন'ছেকাৰাইড মানে কি? মন'ছেকাৰাইড মানে এটা আৰু পলিছেকাৰাইড মানে বহুতখিনি গ্লুক'জ লগ লাগি স্টাৰ্ট স্টাৰ্চ ফৰ্ম হয়। ঠিক আছে। এতিয়া তোমালোকৰ প্ৰেক্টিকেলটো কৰা হ'ব দেই। কোনে কৰিব? তোমাৰ নামটো? নমস্কাৰ, মনন্তি লক্ষ্য। তোমালোকৰ কোন ক্লাছৰ? এইটো কি হয়? এইটো নিমখ, তাৰপাছত চেনি, এইটো ঘেঁহু, তাৰপাছত ভাত, আলু, ভাত, ইয়াত কি কৰিবা তোমালোকে? স্টাৰ্চৰ ফৰ্মুলা। প্ৰেক্টিকেল কৰিবা, হয় নাই? এইটো কি হয়? আয়ডিন কি কৰিবা? আয়ডিনত কেনেকৈ প্ৰেক্টিকেল কৰিবা? চবতে এইটো পাল দি পেলাই চাম। হুম। আৰু স্টাৰ্চ যোনটো ব্লেক হ'ব তাৰ স্টাৰ্চ প্ৰেজেণ্ট আছে বুলি কৈছে। ঠিক আছে, তুমি ষ্টাৰ্ট কৰা। ফাৰ্ষ্ট কিহত দিবা? নিমখ। অ'কে। চেনিত স্টাৰ্ট পালোঁ আৰু ঘেঁহু পালোঁ আৰু পাতত পালোঁ আলু পালোঁ আৰু মানে সেইকেইটাত কি থাকে? স্টাৰ্ট স্টাৰ্চ থাকে। স্টাৰ্চ মানে থাকিলে কি হয়? তাৰ পৰা আমাৰ কি, স্টাৰ্চৰ পৰা আমি কি পাওঁ?